Okay, so basically আজি আমাৰ টপিকটো হয় পাৰ্চেন্টেজ ওকে সো আমি যিবিলাক পাৰ্চেন্টেজৰ কুৱেশ্যন আমাৰ আসাম পুলিচ আৰু এডিআৰই ৰিলেটেড কুৱেশ্যনছ থাকে সেইবোৰ আমি ডিছকাছ কৰিম আৰু যিবিলাক আপকামিং এক্সামত যিবিলাক কুৱেশ্যনছ প্ৰবেবল কুৱেশ্যনছ হয় তো সেইবিলাকৰ ওপৰত আমি ডিছকাছ কৰিম তাৰ আগতে আজি বেচিকেলি পাৰ্চেন্টেজ চেপ্টাৰটো বহুত বেছি হাৰ্ড চেপ্টাৰো নহয় প্লাছ একদম ইজি চেপ্টাৰ হয় যে যিবিলাক কুৱেশ্যনছ আহিব চ' আপোনালোকে ট্ৰাই কৰিব যে গোটেইখিনি বস্তু আপোনালোকে সলভ কৰিব পাৰে আৰু এটা ইম্পৰ্টেণ্ট কথা যে পাৰ্চেন্টেজৰ যিবিলাক কুৱেশ্যনছ হয় সেইবিলাকো সলভ কৰিবই লাগিব আপোনালোকে বিকজ স্কৰিং ছাবজেক্ট হয় একদম ইজি ছাবজেক্ট হয় অ'কে আৰু আমি ট্ৰাই কৰিম যে এটা লেকচাৰতে গোটেইখিনি টপিক কভাৰ হৈ যায় অ'কে ষ্টাৰ্টতে আমি ব্ৰিফিং এটা দিম যে আমাৰ থিয়ৰী যিকেইটা আমাৰ ফৰ্মুলা ইউজ হ'ব সেইকেইটা আমি ক'ম দেন আফটাৰ আমি কিছুমান কুৱেশ্যন সলভ কৰিম যিবিলাক কুৱেশ্যনছ আপকামিং এক্সামত প্ৰবেবল কুৱেশ্যনছ ৰাইট ঠিক আছে আমি ষ্টাৰ্ট কৰোঁ পাৰ্চেন্টেজ okay. A percentage is a way of expressing a number as a fraction of 100. Okay? So, percentage to কি হয় basically fraction of 100ত যেতিয়া আমি কিবা এটা বস্তু ভাগ কৰিম যেনেকে 5 okay? যদি আমি 5ৰ পাৰ্চেন্টেজ ওলাও কম কি 5ৰ যদি 5 আছে মোৰ 5ৰ ভিতৰত যদি মই 4 লওঁ তেনেহ'লে তাৰ পাৰ্চেন্টেজ কিমান হ'ব অ'কে চ' বেচিকেলি পাৰ্চেন্টেজটো আমি কি কৰোঁ যিটো মেইন নাম্বাৰ দিয়ে আমাক যেনেকে 5 দিছে সেই নাম্বাৰটোক আমি 100লৈ কনভাৰ্ট কৰোঁ অ'কে দেন আফটাৰ 4ৰ আমি পাৰ্চেন্টেজ ওলাম যেনেকে আৰু পাৰ্চেন্টেজৰ চিম্বলটো জানেই সকলোৱে 25% means 25 out of 100 এশটাৰ ভিতৰত যেতিয়া আমি 25টা বস্তু ল'ম যেনেকে 5ক আমি এশটা পাৰ্টত ডিভাইড কৰি তাৰ পৰা যদি 4টা পাৰ্ট ভাবোঁ তো কিমান হ'ব সেইটো আমাৰ 80% হৈ যাব ৰাইট বাৰু যেনেকে পাৰ্চেন্টেজৰ যদি মই চাওঁ এতিয়া মই এটা বস্তু চালোঁ what is 80% of 5 okay so percentage value টো আমাৰ ক'ত ওলাব ৰাইট সাইডে ওলাব okay এতিয়া যদি এইটো এটা কুৱেশ্যন আৰু সেকেন্ড কুৱেশ্যন what is the percentage of 3 out of 5 প্ৰথমতে 2 নম্বৰ কুৱেশ্যনটো অবজাৰ্ভ কৰক এই সেকেন্ড কুৱেশ্যনটোৰ সলিউশনটো চাওক what is the percentage of 3 out of 5 তো এইটো কি কৰিম মই মোৰ যিখিনি টোটেল থাকে যিটো মোৰ টোটেল থাকিব টোটেল হ'ল 5 ভ্যালু কিমান দিছে 3 ভ্যালু 3 into 100 into 100 into 100 কৰিলে আমি কি পাম পাৰ্চেন্টেজটো পাম এটা 100% থাকে একচুয়ালি into 100% is equal to কিমান হ'ব 5 আৰু 100ক কাটিলে ওপৰত 20 আহি গ'ল ৰাইট 5ক 5 এৰে কাটিলে 1 আহি গ'ল 5ক 100 এৰে কাটিলে 20 আহি গ'ল সো ওপৰত কি হৈ গ'ল মোৰ 3 into 20 that is 60% okay বুজিলে সো আৰু এটা যদি চাওঁ what is the percentage of what is the percentage of 80 in 200 in
200 percentage of 80 in 200 so hetu keneke hobo আমি simply আকৌ কি কৰিম যেটো আমাৰ value কিমান হয় 80 হয় total কিমান হয় 200 হয় into 100 okay এতিয়া 100 আৰু 200 কাটা কাটি কৰিলে কিমান ৰয় 2 ৰয় ন 2 divided 80 by 2 this 40% okay এটো কি হ'ব 40% হ'ব correct এটো হ'ব 40% এবাৰ বস্তুটো চাই ল next এটো চাওক যে value is equal to percentage into total by 100 value is equal to percentage into total by 100 এটো কৰ পৰা আহিছে এটো ফাৰ্স্ট ফৰ্মুলাৰ পৰা আহিছে কেনেকৈ আহিছে পাৰ্সেন্টেজ যদি মই ধৰি ললো p বুলি p টো মই উলাই আছিল ন পাৰ্সেন্টেজ কিমান হয় হেতু মই উলাই আছিল তো মই ধৰি ললো পাৰ্সেন্টেজ মানে p বুলি p is equal to কি পালো মই value by total into 100 p is equal to value by total into 100 এতিয়া মই কি কৰিম এটা বস্তু মন কৰক So first formula to পৰা second formula to আহিব okay so মই first formula to use কৰি কিনে মই হেতু question solve কৰিম বা second formula to use কৰি হেতু কৰিম but meaning এটাই okay তো এতিয়া মই value উলাব লাগে value to right side এ ৰাখিম p into এটো t তলত আছে t টো ওপৰত গুছি যাব okay আৰু 100 টো ইফালে ওপৰত আছে 100 টো গুছি যাব তলত is equal to কি হৈ যাব value v okay সেই বস্তুটো লিখিছে যে value is equal to percentage into total ওপৰত percentage into total তলত 100 okay that is the value বুজিলে okay এটো actually এটো 100% থাকে এটা তলত percent থাকে percent টো কিয় থাকে আপোনাৰ যেটা percentage ইউজ কৰিম ন 60% সিম্বল থাকিব ন 60% divided by 100% সেইটো এটা ৰেশিও হৈ যাব আমি কি জানিছিলো ৰেশিওটো কোনো ইউনিট নাথাকে ওকে তো ৰেশিওটো এটা ইউনিটলেস হয় তো এটো যেনেকে what is 80% of 5 so 80% of 5 বুলি যদি ক'ব যাও মই তেনেহলে মই সেকেন্ড ফৰ্মুলাটো ইউজ কৰিব পাৰো নাইবা ফাৰ্স্টটো মই ফাৰ্স্টতে সেকেন্ড ফৰ্মুলাটো ইউজ কৰি দেখাও যেহেতু মোক ভ্যালু ক্যালকুলেট কৰিব দিছে পার্সেন্টেজ দিয়া আছে 80 রাইট টোটাল কিমান হয় আমাৰ total what is 80% of 5 okay total আমাৰ 5 হয় or divided by 100 okay so 5 আৰু 100 কাটিলে আমাৰ থাকিব 20 okay 24 okay answer কিমান পালো আমি 4 পালো by using this formula আমি answer কিমান পালো 4 পালো মই এতিয়া চাও প্ৰথম ফৰ্মুলাটো যদি মই ইউজ কৰো তেতিয়া answer 4 পাও নে নাই জি দিয়া আছে first formula to মানে কি percentage is equal to value by total into 100 percentage is equal to value by total into 100 right তেনেহলে কি হ'ব আমাৰ percentage মোৰ দিয়া আছিল কিমান what is the 80% of 5 percentage দিয়া আছিল মোৰ 80 value কিমান হ'ব নাজানো মই total দিয়া আছে 5 into 100 এটো যদি কাটা কাটি কৰে 5 আৰু 100 কাটিলে 20 ওকে মানে কি পালো মই 80 is equal to v into 20 পালো 80 is equal to মই v into 20 পাইছো ইয়াৰ পৰা মই কি পাম v 80 by 20 v is equal to কি পালা 4 ওকে সো আনসার সেমে পালো আইদার আপোনালোকে ফার্স্ট ফর্মুলা ইউজ কৰিব পাৰে বা সেকেন্ড ফর্মুলা ইউজ কৰিব পাৰে আনসার উইল বি সেম আনসার উইল বি সেম ঠিক আছে নেক্সট ফর্মুলা হল পার্সেন্টেজ ইনক্রিজ বা পার্সেন্টেজ ডিক্রিজৰ
ঠিক আছে শতাংশটো বৃদ্ধি হৈছে নে শতাংশটো হ্ৰাস হৈছে কমিছে সেইটো কাৰণে পাৰ্চেন্টেজ ইনক্ৰিজ মানে কি কিমানখিনি নাম্বাৰ ইনক্ৰিজ হৈছে বাই অৰিজিনেল ইনটু 100 পাৰ্চেন্টেজ ডিক্ৰিজ মানে কি কিমানখিনি নাম্বাৰ ডিক্ৰিজ হৈছে বাই অৰিজিনেল ইনটু 100 ধৰি লও এটা কুৱেশ্যন কৈছে কি এখন ভিলেজ আছে ঠিক আছে দেয়াৰ ইজ এ ভিলেজ সেই ভিলেজত 2001ত আছিল মোৰ পপুলেশ্যন আছিল 1 লাখ ডাঙৰ ভিলেজ হয় বহুতে ডাঙৰ ভিলেজ হয় তো সেইখনত 2000 পপুলেশ্যন ইন 2001 আছিল ইহঁতৰ 1 লাখ ওকে নেক্সট কৈছে সেইখন সেম ভিলেজত ইহঁতৰ পপুলেশ্যন ইন 2010 অবজাৰ্ভ কৰিলে 1,20,000 হ'ল ওকে এতিয়া সুধিছে what is the percentage of increase what is percentage of increase কিমান খিনি শতাংশ বৃদ্ধি পালে ইহঁতৰ ওকে কিমান খিনি শতাংশ ইহঁতৰ পপুলেশ্যন বৃদ্ধি পালে তো মই কি কৰিম according to formula কিমান ইনক্ৰিজ হৈছে ডিভাইডেড বাই অৰিজিনেল ইনটু 100 ইনক্ৰিজ এতিয়া মই কেনেকৈ গম পাম ইনক্ৰিজ মানে কি গম পাম মোৰ যেটো আগত আছিল হেতু পৰা মই পাছৰটো সাবট্ৰেক্ট কৰিম নে পাছত যেটো হৈছে তাৰ পৰা আগৰটো সাবট্ৰেক্ট কৰিম obviously মোৰ যেটো পাছত হৈছে ৰাইট চেঞ্জ টু মই গম পাব লাগিলে মোৰ যেটো পাৰ্চেন্টেজ পাছত হৈছে তো ডিক্ৰিজৰ কাৰণ কিমানখিনি ইনক্ৰিজ হৈছে হেতু মই কৰিম ফাইনেল মাইনাস ইনিশিয়াল বাই ইনিশিয়াল ওকে ইয়াতে obviously সদায় ইনিশিয়ালটো হয় সদায় মনত ৰাখিব আমি যেতিয়া প্ৰফিট আৰু লছৰ কোৱেশ্চনো কৰিম ঠিক আছে বস্তুটো কিনা দামটো আমি তলত লিখিম বাৰু হেতু বাৰু বেলেগ কথা কিন্তু সদায় মনত ৰাখিব আমি ডিনোমিনেটৰত কি দিও মানে তলত কি দিও সদায় ইনিশিয়াল নাম্বাৰটো লিখো ওকে ফাইনেল মাইনাস ইনিশিয়াল ইনটু ফাইনেল মাইনাস ইনিশিয়াল ডিভাইডেড বাই ইনিশিয়াল ইনটু 100% ওকে 100% so final কিমান হয় মোৰ 1,20,000 minus 1 lakhs by initial কিমান হয় মোৰ initial 1 lakhs into 100 okay so 1,20,000 minus 1 lakhs কিমান হ'ব 20,000 হ'ব obviously 20,000 তলত divided by 1 lakhs into 100 এতিয়া মোৰ চাও 0 কেটা কাটা গল 1 2 3 4 1 2 3 4 1 2 3 4 টা 0 1 2 3 4 টা 0 ওকে এটো থাকিল 10 এটো থাকিল 100 এটা হেল 10 এটো কি হল 20 মানে কি হৈছে 20% মোৰ যেতিয়া মই পপুলেশ্যন 2001 ৰ পৰা 2010 লৈ শিফট হৈছো তেতিয়া হলে মোৰ 10% অফ দা পপুলেশ্যন মোৰ কি হৈছে হেখন গাঁৱত ইনক্ৰিজ হৈছে ওকে কি হৈছে মোৰ 10% অফ দা পপুলেশ্যন ইনক্ৰিজ হৈছে now next question ধৰি ললো মোৰ বেলে এখন গাঁও বি ঠিক আছে গাঁও বিত কি হৈছে যে 2001ত পপুলেশ্যন আছিল ইহঁতৰ পপুলেশ্যন ইন 2001 আছিল ইহঁতৰ 50,000 people ওকে ইহঁতৰ মানে সৰু গাঁও হয় দেন কি হল আফটাৰ 10 years 2002 after 10 years কি হল বহুত মানুহ চহৰ গুচি গল ঠিক আছে তো ইহঁতৰ পপুলেশ্যন হৈ গল আপোনাৰ 40,000 সো ইহঁতৰ কি হল পপুলেশ্যন ডিক্ৰিজ কৰিলে 10 বছৰত ইহঁতৰ ডিক্ৰিজ কৰিলে তো মোক সুধিছে যে এতিয়া পাৰ্চেন্টেজ অফ ডিক্ৰিজ কিমান ডিক্ৰিজ পাৰ্চেন্টেজ কিমান ওকে ডিক্ৰিজ পাৰ্চেন্টেজ মোক লাগে ডিক্ৰিজ পাৰ্চেন্টেজ কিমান হয় সো ডিক্ৰিজ পাৰ্চেন্টেজৰ কাৰণে মই কি কৰিম মই সেম কৰিম ঠিক আছে আপোনালোকে এটা বস্তু যদি চাই যদি মই ফাইনেল মাইনাস ইনিশিয়াল কৰো নেগেটিভ পাম ওকে সো হেনেকে আপোনালোকে ভাবিব পাৰে যে মই অনলি ফাইনেল মাইনাস ইনিশিয়াল কৰিম সদায় তেতিয়া হলে মই যদি ডিক্ৰিজ পাও তেতিয়া হলে নেগেটিভত পাম যদি ইনক্ৰিজ পাও তেতিয়া হলে পজিটিভত পাম
ওকে যেতিয়া নহলে যদি ডাঙৰটোৰ পৰা যদি সৰুটো মাইনাছ কৰে তেতিয়া হলে মানে হেনেকো আপোনালোকে থিংকিং কৰিব পাৰে যে মই ডাঙৰটোৰ পৰা সৰুটো মাইনাছ কৰিছো সেইকাৰণে মই পজিটিভত পাইছো বাট অবভিয়াছলি মোৰ ডিক্ৰিজে হৈছে ওকে তো এইটো আপোনালোকে এটা কাম কৰিব পাৰে যে ফাইনেল মই যেনেকৈ কৰোঁ মই ফাইনেল মাইনাছ ইনিচিয়েলে কৰোঁ অবভিয়াছলি বিকজ ফাইনেল মাইনাছ ইনিচিয়েল কৰিলে কি হয় ফাইনেল মাইনাছ ইনিচিয়েল কৰিলে মোৰ নেগেটিভ আহি যাব নেগেটিভ আহি গৈছে মানে ডিক্ৰিজ হৈছে ওকে ফাইনেল মাইনাছ ইনিচিয়েল বাই তো ফাইনেল মোৰ 40,000 আছিলে ইনিচিয়েল আছিল মোৰ 50,000 ইনিচিয়েল আছিল মোৰ 50,000 ইনটু 100 তো এইটো হৈ গ'ল এতিয়া 10,000 40,000 minus 50,000 minus 10,000 right এতিয়া এইটো মোৰ কিমান হ'ব minus 1/5 into 100 is equal to minus of 20% এটা minus to a negative এটো symbolize কৰিছে negative symbolize the decrease okay negative কি symbolize কৰিছে decrease হৈছে এটো বস্তু minus 20% okay so always final minus initial by initial কৰিব কেতিয়াও কনফিউজন নহয় কেতিয়াও ভুল নহয় ওকে যদি নেগেটিভ আহিছে এটো বুজিব যে এটো ডিক্ৰিজ পার্সেন্টেজ হৈছে দ্যাটস ওয়াই নেগেটিভত আনসাৰটো আহিছে ওকে যেতিয়া মোৰ আগৰ কোৱেশ্চনটো কি হৈছিল আগৰটোত মোৰ আনসাৰটো পজিটিভত আহিছিল +20% ৰাইট +20% এই কাৰণে আহিছিল যে মোৰ ফাইনেল মাইনাস ইনিশিয়ালৰ ভ্যালুটো পজিটিভ আছিল মানে বস্তুটো ইনক্ৰিমেন্ট হৈছিল ওকে এটা কনভাৰ্জন কৰিব লাগে ওকে এবাৰ এটা ট্ৰাই কৰকচোন form example 25% যেনেকে ইয়াতে কোৱা হৈছিল যে within 100% to within 100 ফ্ৰেকশনলৈ কনভাৰ্ট কৰা হয় সো 25% যদি হয় 25% টো যদি হয় হেতুক মই 1ত যদি ভাবো কিমানখিনি ফ্ৰেকশন ফৰ্মত কনভাৰ্ট কৰিলে ফ্ৰেকশনৰ হাইয়েস্ট নম্বৰ কি হয় এটা বস্তুক মই 1 লৈ কনভাৰ্ট কৰিলো ওকে এই বস্তুটো মোৰ 1 হয় দেন মই তাক ডিভাইড কৰি থাকিম ৰাইট সো 25% টোৰ পার্সেন্টেজৰ ম্যাক্সিমাম ভ্যালু কিমান হয় 100% যিকোনো এটা বস্তু তেনেকৈ ফ্ৰেকশনৰ ম্যাক্সিমাম ভ্যালু কিমান হয় যিকোনো এটা বস্তুৰ 1 হয় তো 1% 100% is equivalent to কিমান হয় 1 in fraction বুজিলে 100% টো কাৰ ইকুইভ্যালেন্ট হয় 1 in fraction ফ্ৰেকশনত 1 to কাৰ 100% টো ইকুইভ্যালেন্ট হয় 1 in fraction তেনে হলে 1% is equivalent to 1/100 in fraction 1% ক আমি ফ্ৰেকশনত কেনেকৈ লিখিম 1/100 ওকে এইটো বস্তু বহুত ইম্পৰ্টেন্ট হয় যে 100% in 100% টো হয় 1 in fraction এটো ইকুইভ্যালেন্ট হয় 1 হয় ইন ফ্ৰেকশন আৰু 1% টো কি হয় 1/100 ৰ ইকুইভ্যালেন্ট হয় ইন ফ্ৰেকশন তেনেহলে 25% টো কিমান হ'ব ইফালে 25 মাল্টিপ্লাই কৰি দিও ইফালে 25 মাল্টিপ্লাই কৰি দিও 1/100 into 25 that is আৰু 100 আৰু 25 কটা কাটি গলে কিমান হ'ব 1/4 ইন ফ্ৰেকশন ওকে সো এটো কি বুজি পালে যে 25% পার্সেন্টেজত 25 টো কাৰ ইকুইভ্যালেন্ট হয় ফ্ৰেকশনত 1/4 ৰ ইকুইভ্যালেন্ট হয় ওকে আৰু ডেসিমেলটো সেম হয় ঠিক আছে সো ডেসিমেলটো কেনেকৈ হয় যেনেকৈ 100% টো ইকুইভ্যালেন্ট কাৰ হয় 100% is equivalent to 1 in decimal
Okay, 100% to equivalent to 1 in decimal hoy tenehole 1% to equivalent to কাৰ হ'ব 1 by 100 in decimal এতিয়া 1 by 100 মানে কি হয় 1 by 100 মানে in decimal 0.01 বুলি লিখো tenehole 25% in decimal মানে কি হ'ব 25 to আমি কি কৰিম both side ইয়াৰ 1 ৰ লগত 25 মাল্টিপ্লাই কৰিছো দেন 25% পাইছো 0.01 ৰ মই 25 মাল্টিপ্লাই কৰিম 0.01 into 25 কৰিম tenehole মোৰ কিমান হ'ব 0.25 ওকে ইন ডেসিমেল সো এটো বস্তু এবাৰ মন কৰক ভালকে ভালকে এটো বস্তু এবাৰ মন কৰক যে মই কি ক'ব বিচাৰিছো চাই লওক ওকে সো ইয়াতে কি আছিল বেসিক্যালি মই আকু মানে আৰু এবাৰ হাইলাইট কৰি দিছো বস্তুখিনি যদি আমি পার্সেন্টেজক ফ্র্যাকশনৰ লগত যদি ৰিলেট কৰো তেনেহলে 100% মানে কি হয় 1 in fraction 100% টোক আমি ফ্র্যাকশনত 1 ৰ লগত কনভাৰ্ট কৰো 100% is equivalent to 1 in fraction so 1% is equivalent to ইপিনে 100 এৰে ডিভাইড কৰক আপুনি কিমান হ'ব 1 by 100 in fraction ঠিক আছে আমি বেসিক্যালি 1% টোক দেখাইছো যে 1% to 1 by 100 হয় ইন ফ্র্যাকশনত তেনেহলে 25% কিমান হ'ব 1 by 100 into 25 that is 1 by 4 in fraction okay similarly 100% to decimal কিমান হয় 100% to 1 in decimal হয় okay 1.00 মানে তো 100% to হেতু হয় তো 1% to কিমান হ'ব 1 by 100 in decimal 0.01 ঠিক তেনেদৰে 25% to কিমান হ'ব 0.01 into 25 that is 0.25 in decimal হয় okay so তাৰ লগত ৰিলেট কৰি আমি কোৱেশ্চনছ বিলাক সলভ কৰিম okay যদি মোক এতিয়া কয় যে convert 23% in fraction arrow decimal কি কৰিম তেনেহলে মই convert 23% in fraction and decimal তেনেহলে মই কি কৰিম ফাৰ্ষ্টতে মই ৰিলেট কৰিম যে 100% to কাৰ ইকুইভ্যালেন্ট হয় 100% is equivalent to 1 in fraction okay 100% to কাৰ ইকুইভ্যালেন্ট হয় 1 in fraction হয় তেনেহলে 1% to কাৰ ইকুইভ্যালেন্ট হ'ব 1 by 100 in fraction okay তেনেহলে 23% to কাৰ ইকুইভ্যালেন্ট হ'ব 23% হ'ব 1 by 100 into 23 in fraction okay so 1 by 100 into 23 মানে কিমান হ'ব 23 by 100 in fraction okay so বুজিলে ঠিক তেনেদৰে যদি মই ডেসিমেললৈ কনভাৰ্ট কৰিব লাগে তেনেহলে মোৰ কিমান হ'ব 100% is equivalent to 100% to কি হয় 1 in decimal equivalent হয় right
তেনেহলে 1% টো কাৰ ইকুইভ্যালেন্ট হয় 1% is equal to 1/100 that is 0.01 in decimal ঠিক আছে তাৰ পাছত মোৰ কিমান হ'ব then 23% টো কাৰ ইকুইভ্যালেন্ট হ'ব 23% will be 23/100 that is 0.23 in decimal okay এটো মই এক্সপ্লেনেশনৰ কাৰণে ইমান দীঘলকে মানে লিখিছো ঠিক আছে আপোনালোকে ইমান দীঘল লিখি থাকিব নালাগে এক্সামত ফটাফট সলভ কৰিব মই দেখাই আছো কেনেকৈ সলভ কৰিব এক্সামত ওকে এতিয়া মোক সাপোজ আৰু এটা কোৱেশ্চন দিছে যে কনভাৰ্ট 140% in fraction and decimal 140% টোক মই ফ্ৰেকশন আৰু ডেসিমেলত কনভাৰ্ট কৰিবলৈ তো এই বস্তু কেনে কৰিব যে মই জানো 100% টো মোৰ কাৰ লগত ইকুইভ্যালেন্ট হয় 1 ৰ লগত ইকুইভ্যালেন্ট হয় তো 1% টো মোৰ 1/100 ৰ লগত ইকুইভ্যালেন্ট হয় তেনেহলে 140% টো মোৰ কাৰ লগত ইকুইভ্যালেন্ট হ'ব 1/100 into 140 ওকে এইটো কাটি দিলো এটো কি হল 14/10 14/10 আহি গল এটো ওকে 14/10 2 ৰে কাটিলো এটো 5 times 2 ৰে কাটিলো এটো 7 times ওকে এটো কাৰ লগত ইকুইভ্যালেন্ট হ'ব 7/5 ৰ লগত ইকুইভ্যালেন্ট হ'ব ওকে নেক্সট যদি ডেসিমেললৈ কনভাৰ্ট কৰিব লাগে সিমিলাৰলি 100% টো কাৰ ইকুইভ্যালেন্ট হয় 1 ৰ ওকে so 1% টো কাৰ ইকুইভ্যালেন্ট হয় 0.01 ৰ ইয়াতে পাইছো মই 0.1 ৰ তেনেহলে 140% টো কাৰ ইকুইভ্যালেন্ট হ'ব obviously 0.01 into 140 okay that will be equivalent to 1.4 okay so examত তেনেকে ফাস্ট কৰিব আপোনালোকে জাস্ট মই এইটো বস্তু দীঘলকে এই কাৰণে দেখাইছো যে যাতে সকলোৱে বুজি পায় ঠিক আছে okay then next question আৰু এটো একই হয় ইয়াতে কি কৈছে মই ফ্ৰেকশন টু পার্সেন্টেজ আৰু ডেসিমেললৈ যদি মই কনভাৰ্ট কৰো ফ্ৰেকশন এটা আছে হেতু যদি মই পার্সেন্টেজ আৰু ডেসিমেললৈ কনভাৰ্ট কৰিব লাগে ফ্ৰেকশন এটা দিয়া আছে ওকে 1/5 সাপোজ এটো কি কৰিম মই 1 in fraction is equivalent to কি হয় 100 in percentage okay so 1 in fraction is equal to 100 in percentage হয় so 1/2 in fraction হলে কিমান হ'ব 1/2 in fraction হলে 1/2 in fraction হলে 100 into 1/2 এটো সাইডে 1/2 মাল্টিপ্লাই কৰিছো তো এটো সাইডে মাল্টিপ্লাই কৰিম তেনেহলে কিমান হ'ব 50% ওকে যদি কো 1/5 in percentage বুলি কিমান হয় 1/5 in fraction to 1/5 in fraction to মোৰ percentageত কিমান হ'ব তো হেতু মোৰ কিমান হ'ব 100 into 1/5 that is 1/5 আৰু 100 কাটাকাটি কৰিলে কিমান হ'ব 20% হ'ব ওকে সো এনেকে মোৰ কৰে ওকে এটো যদি মই ডেসিমেললৈ কনভাৰ্ট কৰো ডেসিমেল তো কি কৈছো 1 in fraction হা ডেসিমেল টো প্ৰায় সেমে হ'ব 1 in fraction is equivalent to 1 in decimal okay because 1 in fraction to কাৰ equivalent হয় 1 in decimal হয় তো 1/2 in fraction to কাৰ equivalent হ'ব 1/2 in fraction is equal to 1/2 into 1 that is এটো কাটিলো আমি 0.5 পাম ওকে 1 পালে কি হ'ব 0.5 তেনেহলে 1/4 টো কিমান হ'ব 1/4 in fraction টো কিমান হ'ব এটো হৈ যাব 1/4 into 1 that is হৈ যাব 1 ক যদি আমি 4 ৰে ডিভাইড কৰো কিমান পাও 0.25 পাও ওকে তেতিয়াহলে আকৌ যদি 3 in fraction হৈ যায় ওকে 3 in fraction টো ডেসিমেল লগত কিমান হ'ব 3 in fraction টো কি হৈ যাব ডেসিমেল লগত 3 into 1 that is 3.00 in decimal okay 3.00 হ'ব মানে 3 into 1 মানে কি 3 হয় that is 3.00 in decimal okay just decimal formত লিখা কাৰণে 3.00 দিছো বেলে একো নহয় okay clear ঠিক আছে next আমি এতিয়া হও কিছুমান question solve কৰিব কাৰণে okay half of 1% written as a decimal in half of 1% okay এটো সো মন কৰক ফাৰ্ষ্টত লিখক 100% to 100% in decimal কি বুলি লিখো আমি 100% in decimal 1 in decimal হয়
ওকে 100% to 1 in decimal হয় তেনেহলে 1% to decimal কিমান হ'ব 1/100 in decimal মানে 0.01 in decimal half of 1% 1% or half of 1% মানে কি half of 1% মানে half of 1% মানে হ'ব 1/100 into half that is 0.0 1/100 মানে কি জানো 0.01 into half 0.01 into half 0.01 into half কিমান হ'ব তোমালোকে যদি এইটো চাই তেনেহলে 0.005 ওকে 0.005 এতিয়া যদি এইটোত কনফিউজ হৈছে কেনেকৈ আহিছে 0.01 into 1 divided by 2 হেতু যদি আপোনালোকে কনফিউজ হৈছে তেনেহলে কি কৰিম এবাৰ মই দেখাই দিছো বাৰু 0.01 into half যে লিখা আছে এটো চাও ওকে ৰব 0.01 টো আমি কি লিখিব পাৰো 1/100 into half to 1/2 ওকে এতিয়া কি কৰক ইয়াতে যে 2 আছে ইয়াতে যে আছে 10 এটা শৰ্টকাট মেথড মই শিকাই দিও ইয়াতে কি কৰক ওপৰটো এটা 10 মাল্টিপ্লাই কৰক তলটো এটা 10 মাল্টিপ্লাই কৰক ওকে ওপৰটো এটা 2 মাল্টিপ্লাই 10 মাল্টি বিকজ ওপৰত যেটো নম্বৰ মাল্টিপ্লাই কৰে তলটো হেতু নম্বৰ মাল্টিপ্লাই কৰিবলৈ তো এটো শৰ্টকাট মেথড পতকে শিকিলো যে ওপৰটো এটা 10 মাল্টিপ্লাই কৰক তলটো এটা 10 2 ৰে 10 ক কাটি দিয়ক এটো 5 হৈ গল ৰাইট ওপৰত কিমান হৈ গল 5 হৈ গল তলত কিমান হৈ গল 1000 হৈ গল তো মই এটো এই কনভাৰ্সনটো মই দেখাইছিলো যে এইটো টাইপত যদি ফ্ৰেকশন থাকে ডেসিমেলত যেতিয়া আমি কনভাৰ্ট কৰিম তেতিয়া হলে কি হৈ যাব তেতিয়া হলে হৈ যাব আমাৰ ডেসিমেলৰ পিছত কেইটা ডিজিট আছে সৰি 1 ৰ পিছত কেইটা ডিজিট আছে তিনিটা তো ডেসিমেলৰ পিছতো মোৰ তিনিটা ডিজিটে লাগিব দুটা 0 দিলো আৰু এটা 5 দিলো 0.005 ওকে অপশন এ ঠিক আছে সো এটো শর্টকাট মেথডটো এটো চাই লও 125% of x is 100 then x is okay জিটু কোৱেশ্যনে দিছে এক্সাক্ট হেতুৱে আপোনালোকে লিখক মই জানিছিলো যে মোৰ টোটেল ভ্যালু টোটেল ওপৰত যেতিয়া মই ভ্যালু দি মাল্টিপ্লাই কৰিম 100 ক তেতিয়া মই পাৰ্সেন্টেজৰ ভ্যালুটো পাও 100% বলে মই কি পাও পাৰ্সেন্টেজৰ ভ্যালুটো পাও ওকে সো গুটেই কিটা জাস্ট ভ্যালুত পুট কৰক এটো বস্তু মন ৰাখিব ফৰ্মুলাটো মন ৰাখিব ওপৰত ভ্যালু তলত টোটেল ইনটু 100 কৰিলে পাৰ্সেন্টেজ পাও এটা পাৰ্সেন্টেজ কিমান দিয়া আছে 125% দিয়া আছে কি কৈছে অফ x কাৰ টোটেলৰ অফ x মানে কি টোটেল x ৰ ভ্যালুটো কিমান দিয়া আছে 100 দিয়া আছে ইনটু 100 কৰিলে 120 ইনটু 125 পাও হৈ গল আমাৰ গুটেখিনি তো এতিয়া আমি কি কৰিম ax টো যদি ৰাইট সাইডে শিফট হয় ওপৰলে শিফট হ'ব এডে 100 into 100 আছে 125 to এটো কোড আছে ওপৰত আছে নিউমাৰেটৰ এটো আপোনালোকৰ তলৰলে শিফট হ'ব 125 ওকে ঠিক আছে ইট ইজ সিম্পলি কাটাকাটি কৰিলে হল তো 125 ক যদি মই 5 এৰে কাটো মোৰ কিমান টাইম যাব 5 এৰে যদি 125 ক কাটো 25 টাইম যাব আৰু 5 এৰে যদি মই 100 ক কাটো 20 টাইম যাব 25 ক মই 100 এৰে কাটিলে 4 টাইম যাব এটো 1 টাইম যাব তো 4 into 20 80 ওকে x সো x মানে কি হয় 80 হয় ওকে সো এটো বস্তু ভালকে অবজার্ভ কৰক এবিলা কোৱেশ্যন কিছুমানে ভুল কৰে সো জিটু আমাক দিয়া আছে হেতু ইউজ কৰক ইয়াতে কৈছে if 125% of x is 100 সো ফৰ্মুলা লিখক ভ্যালু বাই টোটেল ইনটু 100 is equal to percentage so percentage দিয়া আছে 125 ভ্যালু দিয়া আছে 100 টোটেল কিমান x ৰ ভিতৰত বুলি কৈছে দেন টোটেল x into 100 লিখিছো ওকে x টো সিম্পলি ৰাইট সাইডে লৈ আহিছো 125 টো লেফট সাইডে নিলে তলত গুছি যাব ওকে সো ভ্যালুটো কিমান পালো কাটাকাটি কৰি x is equal to 80 okay next question what is 20% of 25% of 300 okay what is 20% of 25% of 300 ফাৰ্ষ্টতে আমি কি কৰিম 25% of 300 টো উলাই লম প্ৰথমতে আমি কি কৰিম 25% of 300 টো উলাম দেন আফটাৰ 25% অৰ যেটো 300 হয় তাৰো আকৌ মই 20% উলাম ওকে মই এটো শৰ্টকাট মেথডটো দেখাই দিম তাৰ আগতে মই এটো দেখাই আছো
ফাৰ্ষ্টতে মোৰ 25% of 300 কেনেকৈ হ'ব 25% of 300 মানে কি হয় 25 divided by total যিকোনো বস্তু percentage of 300 কৰিব হলে এনেকৈ কৰিব ওকে 25% of 300 মানে 25 divided by 100 into 300 কৰি দিলে হ'ল simply এইটো হৈ যাব মোৰ 75 ওকে ওকে এইটো কি হৈ গ'ল মোৰ 75 then এইটো কাটি দিলো এইটো কাটি দিলো 3 into 25 75 এতিয়া 20% of 75 লাগে মোৰ আকৌ ওকে 20% of 75 লাগে 20% of 75 কিমান হ'ব মোৰ 20% of 75 এইটো কাটি দিলো মোৰ ওকে then 2 ৰে 10 কাটিলে 5 ওকে 5 1 যা 5 5 3 যা 15 ওকে oh sorry 5 1 যা 5 5 5 যা 15 5 5 যা 25 to 15 so মোৰ আনসাৰটো কিমান হ'ল ফাইনেল আনসাৰ ইজ মোৰ 15 okay but এটো যদি কৰো 20% of 25% of 300 এটো সিম্পলি কেনে কৰিব পাৰে শৰ্টকাটটো চাই লওক শৰ্টকাটটো কি হ'ব 20% বুলি কৈছে 20 by 100 দিয়ক 25% বুলি কৈছে 25 by 100 দিয়ক okay into 300 ডাইৰেক্ট এটো কৰি দিলেও আমি সেম আনসাৰ পাম 0 0 কাটা গল 0 0 কাটা গল ৰাইট 0 আৰু এটো 0 কাটা গল 2 আৰু 10 কাটা গল 5 okay 5 আৰু 25 কাটা গল আমি কিমান পালো 70 5 আৰু 5 25 কাটা গল পালো 5 5 into 3 পালো আমি 15 okay 15 সো দেখিলে যে আপুনি এনেকে যদি বস্তুটো বেসিক ভাবে চাই তেতিয়াও 15 এ পাবো আৰু যদি শর্টকাট যদি ডাইরেক্ট এনে কৰি দিয়ে তেতিয়াও 15 এ পাবো ওকে আনসার উইল বি সেম ঠিক আছে next if 90% of A is 30% of B and B is equal to X% of A then the value of X okay it all confusing first kotha 90% of A is equivalent to 30% of B মোৰ A এটা number আছে ঠিক আছে A এটা number আছে তাৰ মই 90% লম 90 by 100 first kotha 90% of A মানে কি 90% of A মানে হ'ব মোৰ 90 by 100 into A that is 90% of A okay 90 by 100 into A মানে কি হল মোৰ 90% of A next কি কৈছে মোৰ 30% of B 30% of B মোৰ B ৰ কি লম 30% লম 90% of A আৰু 30% of B equal বুলি কৈছে বাৰু এটো মই ফাৰ্স্ট কেস লিখি ললো আৰু given কি দিয়া আছে B is equal to X% of A কৈছে B equal to মোৰ কি হ'ব B equal to মোৰ X% of A মানে X by 100 into A X% no যেনেকে 90% of A বুলি কৈছিলো তেতিয়া 90 by 100 লিখিছিলো X% of A মানে কি X by 100 into A ওকে এটো হ'ব সো মই এটো ভ্যালু উলাব লাগে obviously ওকে এতিয়া মই A আৰু B ৰ মাজত যদি মই ৰিলেচনটো পাই যাও বা A by B ৰ যেটো ৰেশিও পাই যাও তেতিয়া হলে পাই যাম ন এটুক যদি মই অলপ সিম্পলিফাই কৰি লিখো কি বুলি লিখিব পাৰিম B by A এই 100 টো যদি ৰাইট সাইডে আহে যে মাল্টিপ্লাই হৈ যাব মাল্টিপ্লাই ইজ ইকুয়াল টু x হৈ যাব এটোৱে লাগে মোক ফাইনালি তো obviously মোক b by a ভ্যালু লাগে ঠিক আছে তো ইয়াৰ পৰা মই কি কৰিম a টো যদি মই ৰাইট সাইডে শিফট কৰো a টো যাব মোৰ তলত ওকে লেফট সাইডে কি আছে 90 by 100 অলৰেডি আছে এইখিনি বস্তু অলৰেডি আছে ৰাইট সাইডৰ বস্তু কেইটা যদি মই শিফট কৰি লেফট সাইডে লৈ আহো তেনে হলে মোৰ কি হ'ব 100 টো তলত আছিল ওপৰত গুছি যাব 32 ওপৰত আছিল তলত গুছি আহিব 100 আৰু 100 cancel out 0 আৰু 0 cancel 90 আৰু এটো cancel 3 okay so b by a value to মই কিমান পালো b by a will be equals to my 3 b by a পালো মই 3 so এতিয়া মোৰ কি হ'ব এটোত মই 3 টো পুট কৰিম b by a মানে 3 into 100 will be equals to x so x ৰ মান কিমান হ'ব মোৰ 300 বুজিলে x ৰ মান মোৰ কিমান হ'ব 300 okay so এনেকুৱা কোৱেশ্চন থাকিলে এনে কৰিব okay correct next question jo next question to ki koise if 3/5 of 6% of a number is 36 the number is if 3/5 of 6% of a number is 36 ঠিক আছে এটা কি কৈছে 3/5 3/5 oh okay 3/5 of x মই ধৰিলো নাম্বাৰটো x বুলি ঠিক আছে
মই কি কৰিম নাম্বাৰটোক মই ধৰি লম x বুলি কৈছে যে মোৰ 3/5 of 60% of a number 3/5 of 60% of a number 60% of a number the 3/5 of 60% of a number is 36 বুলি কৈছে ঠিক আছে কাৰ ধৰি ললো আমি x বুলি নাম্বাৰ এটাৰ 3/5 কৰিছো তেনেহলে মোৰ কিমান হ'ব 3/5 of x 3/5 of x into 60% মানে কিমান হ'ব 60/100 is equal to 36 যিখিনি ইনফৰমেশন দিয়া আছে সেইখিনি ইউজ কৰিলে হ'ল ঠিক আছে এতিয়া x টো লেফট সাইডে অকলে ৰাখি গুটেখিনি বস্তু শিফট কৰক ৰাইট সাইডে এটা 36 টো ওপৰতে আছে ওকে ইয়াতে আপোনাৰ 5 আৰু 100 টো ওপৰত গুচি যাব 5 আৰু 100 টো ৰাইট সাইডে গুচি গলে আৰু যেগেটা ওপৰত আছিল তলত গুচি আহিব ওকে হৈ গল 0 আৰু এটা 0 কাটি দিলো 6 আৰু 36 ক কাটিলে 6 হ'ব 3 আৰু 6 ক কাটিলে 2 হ'ব ওকে so x will be equals to 10 into 10 it will be 100 x will be 10 into 10 into 10 it will be 100 okay 2 into 5 10 10 into 10 100 okay বুজিলে so questions বিলাক অলপ tricky way দিয়া থাকে যে অলপ ঘুৰাই পকাই হতে just form equation টো বনাব পাৰিলে হ'ল আৰু answer টো ওলাই যায় 2 is what percent of 50 2 is what percent of 50 কৈছে 2 টো কিমান হয় 50 so আমি কি লিখিম টোটাল আমাৰ কি আছে 50 আছে আমাক কিমান দিয়া আছে 2 দিয়া আছে তো আমাৰ ভ্যালু টু টোটাল 50 ৰ পৰা কিমান পার্সেন্ট বুলি কোৱা হ'ব ওকে এইটো আৰু এইটো কাটি দিলো 50 ৰে যদি মই 100 ক কাটো 2 50 ৰে যদি মই এইটো কাটো 2 2 into 2 that is 4 okay so কিমান হ'ব 4 হ'ব আনসার 4% হ'ব okay next 32 is what percent of 80 32 is what percent of 80 আমাক ভ্যালু কিমান দিয়া আছে 32 আমাক what percentage উজিছে টোটাল আমাৰ 80 দিয়া আছে what percent উদিছে তো পার্সেন্টৰ কাৰণে আমি কি কৰিম 0 0 আৰু 8 ৰে 32 কৰিলে 4 4 into 10 is equal to 40% okay 32 is 40% of 80 তো আনসারটো মোৰ কি হ'ব 32 is 40% of 80 so answer is option B ঠিক আছে so basically তেনেকে সলভ কৰিব লাগিব বস্তুবোৰ যেগিটা ফৰ্মুলা ইউজ কৰিছিলো ন আমি হেগিটা 0.15% of 33 1/3% of this okay edu same hoy same question মই যেটো শর্টকাট মেথড দেখাইছিলো কেনে কৰিম 0.15% কৈছে 0.15% of 33 1/3 percent of 10,000 so edu simply কৰিলে হল 0.15 0.15 into 33 এটুক যদি মই এই মিক্স ফ্র্যাকশনটুক যদি মই কি হলে কনভার্ট কৰো improper fraction হলে কনভার্ট কৰো কি হ'ব 3 into 33 99 99 plus 1 100 আৰু তলত থাকিব 3 মই দু শিকাইছিলো যে কেনে কৰা যায় এই দুটা নম্বৰ মাল্টিপ্লাই কৰি কিনে এই নম্বৰটোৰ লগত সাম কৰা যায় 3 into 33 99 99 plus 100 okay into 10,000 এটা 0.15 ক আমি কি লিখিব পাৰো 0.15 ক আমি লিখিব পাৰো 15/100 into 100 ইয়াতে 3 থাকিল ইয়াতে 10,000 থাকিলে okay 100 and 100 is getting cancelled 3 আৰু 15 কাটা কাটি কৰিলে 5 হ'ব তো 5 into 10,000 will be 50,000 okay কি কৈছা of this 0.15 and this of rupees 10,000 yes $33% image one any options it is 33 1/3% of 10,000 okay so edit questions to kiba maybe issue ase thik ase eta option kita match howa nai mo but more option etu hob okay but more option etu hob am phul hona
The questions or naiba questions at kiba asa issues are naiba kiba options or issues. Okay. Okay. ঠিক আছে তেনেহ'লে তো কিমান হ'ব 50,000 50,000 rupees হ'ব ওকে ইয়াতে অপশনছ কেইটাত অলপ ভুল আছে rupees 50,000 হ'ব লাগিছিল এটো ওকে rupees 50,000 হ'ব লাগিছিল ওকে anyway if x percentage of 25 by 2 is 150 then the value of x percentage of 25 by 2 is yes how x percentage of 25 by 2 is 150 এই বস্তুটো এই স্টেটমেন্টটো যদি মই ম্যাথছত লিখো মই কেনেকৈ লিখিম মই কি কৰিম 25 by 2 into x percentage যিকোনো এটা বস্তু পার্সেন্টেজৰ কাৰণে আমি কি লিখিছিলো 20%, 30%, 40% calculate কৰিবৰ কাৰণে কি লিখিছিলো 40 by 100 বা 20 by 100 বা 30 by 100 তো এটো মই কি লিখিম x by 100 is equal to মোৰ কিমান হ'ব 150 হ'ব ওকে x by 100 is equal to মোৰ কিমান হ'ব 150 হ'ব তেতিয়া হলে মোৰ x is equal to কি হ'ব x is equal to মোৰ হ'ব 150 100 to মোৰ ওপৰ গুছি যাব 2 to মোৰ ওপৰ গুছি যাব তলত মোৰ কি যাব 25 থাকি যাব so 25 আৰু 100 কাটা কাটি কৰিলে 4 হ'ব that will be 150 into 8 150 into 8 কিমান হ'ব মোৰ 150 into 8 0 8 5 za 1200 okay so answer will be what 1200 fine next question to sir the time duration of 1 hour 45 minutes is what percent of a day it is how what percent of a day ha it will be interesting question what percent of a day সুধিছে এটা দিনৰ 1 hour 45 minutes to কিমান percent হয় এটা day okay so মই ধৰি ললো মোৰ গুটেই এটা দিনৰ total কিমান থাকে 24 hours থাকে okay এটা day বুলি কলে 24 hours আমি কাউন্ট কৰো so মই এতিয়া কি কম 24 is equivalent to 100% okay 24 is equivalent to 100% তেনেহলে 24 hours তেনেহলে 1 hour is equivalent to কিমান হ'ব 1 hour is equivalent to হ'ব 100 by 24% okay কৈছে 1 hour 45 minutes এটা 45 minutes তোক যদি মই hourত লিখিব যাও 45 minutes তো মোৰ hourত কিমান হ'ব এটো বস্তু ইম্পৰ্টেন্ট হয় 1 minutes to হয় মোৰ hourত চাও 60 minutes to মোৰ কি হয় 60 minute to হয় মোৰ 1 hour right so 1 minute to কিমান হ'ব 1 by 60 hour then again 45 minutes to মোৰ কিমান হ'ব 45 minutes to হ'ব মোৰ 45 by 60 hour এটা 45 by 60 hours যদি মই কনভার্ট কৰো কি হ'ব 60 ৰে যদি আমি 5 ক কাটো এটো 12 আৰু 60 ৰে 45 ক যদি 5 ক কাটো 9 3 ৰে কাটিলে হ'ব এটো 3 ৰে কাটিলে হ'ব এটো 4 3 ৰে কাটিলে হ'ব 3 তো আলটিমেটলি এটো কিমান হ'ব 3 by 4 হ'ব 45 minutes তো কিমান হ'ব মোৰ 3 by 4 হ'ব ঠিক আছে সো এটো কি হ'ব 1 hour আৰু লগতে কি থাকিব 3 by 4 ওকে এটা 1 আৰু 3 by 4 এই যেটো মোৰ কি আছে ইম্প্ৰপাৰ ফ্ৰেকশন হেডুক মই কি হলে কনভার্ট কৰিব লাগিব মিক্স ফ্ৰেকশনলৈ কনভার্ট কৰিলো বাস্তৱ কিমান 4 into 1 plus 3 7 by 3 okay এটো hour is equal to কিমান হ'ব 7 by 3 hour তো কাৰ ইকুইভ্যালেন্ট হ'ব 100 by 24 into 7 by 3 okay তো দেখিছে সলভ টু কেনেকৈ হৈছে ফাৰ্স্টতে 1 hour to চালো 100 by 24 দেন আমি চালো যে মই ডাইৰেক্ট মিনিটস লিখিব নোৱাৰো বিকজ মই বস্তুটো আৱাৰত লৈ আছো কোৱান্টিটিটো হয়নে নাই তো মই আৱাৰতে লিখিব লাগিব আৱাৰত হলে কিমান হ'ব 1 hour লগত আৰু 1 plus 3 by 4 হ'ব
তেনেহ'লে 4 আহি গ'ল 4 into 4 plus 1 so 7 okay এনেকৈ মই 7/4 পাইছিলোঁ okay বাৰু মিক্স ফ্ৰেকশ্যনত ভাবিব পাৰে তেনেকৈ এড কৰি কিনেও ভাবিব পাৰে মিনিং চেমে হ'ব okay so এইটো আনসাৰটো কি হৈ গ'ল এইটো 24/100 into 7 তো এইটো আনসাৰটো ফটকে কৈ দিও ক্যালকুলেট কৰি কিনে কিমান আহে কিমান আহিব okay এইটো আহিব আমাৰ 9.72% okay এটা অপশনস তো নাই বাৰু অপশন ডি টু হল 9.72% 9.72% okay এটো কিমান হ'ব 9.72% anyway ঠিক আছে বুজিলে 9.72% what is percentage of 3.6 kg in 72 grams okay what is percent of 3.6 kg in 72 grams 72 grams of 3.6 kg to kiman percent hoy okay ekdom simple hoy ki hobo 100% is equivalent to ba apnaloke ko pare je 72 grams more equivalent to hoy 100% 72 grams to more car equivalent to 100% or hoy to 1 grams to more car equivalent hobo 1 grams to more equivalent hobo 100/72% okay then hole 3.6 kg 3.6 kg mane ki hobo 3600 grams to 3600 gram hobo more car equivalent 100/72 into 3600 okay what percent of 3.6 oh acha question to kiba beleg ke dekhisilu de sorry question to kiba beleg hu disa কি দিছে এটো যে what percent of 3.6 kg এটো to বেছি ইজি হৈ গল তো what percent of 3.6 kg is 72 grams তো 3.6 kg 3.6 kg 3.6 kg of x percent is 72 grams এটুক যদি মই mathematically লিখিব লাগে কি লিখিম 3600 gram of x divided by 100 is equal to 72 simple okay so etu kiman hobo x is equal to kiman hobo 72 into 100 by 3 is 36 okay 0 0 0 0 getting cancelled so 36 or 72 x is equal to 2% okay 2% easy etu is enuka problem korisu here sara 1/3 of 1206 is what percent of 143 okay etu sa 1/3 of 1206 1/3 of 1206 is what percent of is x percent of thorilu x percent of 134 a what percent to know a what to x mane okay so 1/3 into 1206 is equal to 1/3 of 1206 likhilu ami aru what percent of 134 so x by 100% of 134 okay so etu hoy gole it is a simplify kora hai kotha x into 134 etu yate hoy gol 100 etu hoy gol 402 ipine 402 into 100 by 134 oh sorry so ipine hoy gol 402 so x mane kiman hobo mor 402 into 100 by 134 okay 402 into 100 by 134 so etu value kiman hobo sao 402 into 100 divided by 134 is equal to 300% okay so etu answer to kiman hobo 300% etu kata kati korile apnaloke 300 pabo ঠিক আছে kata kati korisu 300 pabo okay then 13% of x is 72 the value of x 13% of x is 72
30% of x is 72. কি কৰক 30% কৰক x ৰ এটো 72 okay so এটো ইজি হৈ গল এটো কাটি দিলু x will be equals to মোৰ কিমান হ'ব x will be equals to মোৰ 72 into 10 by 3 তো 3 মই 72 ৰে কাটিলে 3 2 is 6 3 4 is 12 okay 24 that is 240 so x will be কিমান হ'ব 240 okay x will be my 240 it is 1.14 expressed as a percent of 1.9 is 1.14 expressed as a percent of 1.9 it is how কি কৈছে 1.14 is expressed so percent কাৰ লগত এক্সপ্ৰেছ কৰিব দিছে 1.9 ৰ percent হিচাপে এক্সপ্ৰেছ কৰিব দিছে ঠিক আছে এটা মই ধৰি ললো 1.9 ৰ x percent of 1.9 x percent of 1.9 কেনেকৈ উলাম যদি মই 20% of 1.9 কেনেকৈ উলাইছিলো 20 by 100 30% of 1.9 কেনেকৈ উলাইছিলো 1.9 into 30 by 100 মানে x percent of 1.9 কেনেকৈ উলাম মই 1.9 into x by 100 right তেতিয়া হলে x percent of 1.9 is equal to মোৰ কিমান হ'ব 1.14 okay তেনে হলে মোৰ percentage 2 দিছে যে কিমান হয় okay so এটো মোৰ কিমান হ'ব এটো x is equal to মোৰ হৈ যাব 1.14 into 100 divided by 1.9 okay ইয়াতে কি কৰক আপোনালোকে হেৰি মাল্টিপ্লাই কৰক ইয়াতে 1.9 আছে ন ইয়াতে যদি 10 এটা মাল্টিপ্লাই কৰি দিয়ে বা 100 এটা মাল্টিপ্লাই কৰি দিয়ে কি হ'ব এটা চাওক যদি 10 এটা মাল্টিপ্লাই কৰি দিয়ে কিমান হ'ব ওপৰটো এটা মই 10 মাল্টিপ্লাই কৰিম এটো হৈ যাব 19 ইয়াতে মই এটা 10 মাল্টিপ্লাই কৰিছো ইয়াতে এটা মই 10 মাল্টিপ্লাই কৰিছো ওকে এটো হৈ যাব 1.14 into 1000 100 ৰ লগত 10 মাল্টিপ্লাই কৰিলে 1000 এটো হৈ যাব 1140 divided by 19 1140 divided by 19 তো কিমান হয় 19 into 19 কিমান হয় okay 19 into 9 কিমান হয় 1.14 1140 divided by 19 কিমান হয় ক্যালকুলেট কৰকচোন okay so 19 into 6 এটো ভুল হৈছে 81 হ'ব okay 19 into 6 কৰিলে মই 114 পাও 19 ৰ লগত 6 times multiply কৰিলে মই 114 পাও 0 roll এটো কিমান হৈ গল মোৰ 60 x is equal to মোৰ কিমান হৈ গল 60 তো x এটো এই 100% টো আহিছিল ন এপিনে 100% এটা আহিছিল পার্সেন্টেজ সিম্বল টো ইয়াতে ৰৈ যাব that will be 60% so x will be কিমান হয় 60% okay x will be 60% বুজিলে ঠিক আছে 0.001 is equivalent to percentage okay it is up 1 is equivalent to 1 1.00 1.00 is equivalent to 100% right 1.00 is equivalent to 100% ঠিক তেনেদৰে ইয়াতে আমি কিমান মাল্টিপ্লাই কৰিছো মানে মাল্টিপ্লাই টু 0.001 মাল্টিপ্লাই কৰিছো তেতিয়া 1 ৰ লগত তেতিয়া কিমান হ'ব 0.001 into 100% ইপিনেও মাল্টিপ্লাই কৰিম both side এ মাল্টিপ্লাই কৰিলো এটা কিমান হৈ যাব এটো 0.001 to 1 by 1000 into 100 1 by 1000 into 100 মানে কি হ'ব 0.1% okay 0.0001 is equivalent to 0.1% okay 0.1%
তো সিম্পল হয় বুজি পালে এইটো চাই লওক এনেকুৱা কোৱেশ্চন মই কৰিছো আগতে সেইকাৰণে ইমানৰ এক্সপ্লেইন কৰি থকা নাই এতিয়া The salary of a person is first increased by 20%, then it is decreased by 20%. Percentage change in his salary. কি কৈছে এজন মানুহ আছে তেওঁৰ স্যালাৰি ধৰি ললো x বুলি ইনিশিয়ালি তেওঁ ধৰি ললো স্যালাৰিটো x আছে বুলি ঠিক আছে প্ৰথমতে কৈছে ফাৰ্ষ্টতে তেওঁৰ স্যালাৰি ইনক্ৰিজ হৈছে 20% দেন এগেইন তেওঁৰ স্যালাৰিটো আকৌ ডিক্ৰিজ হৈছে 20% এতিয়া খুজিছে যে পার্সেন্টেজ অফ চেঞ্জ কিমান হয় তেওঁৰ স্যালাৰিত ওকে তেওঁৰ স্যালাৰিত পার্সেন্টেজ অফ চেঞ্জ কিমান ধৰি ললো তেওঁ ইনিশিয়াল স্যালাৰি ধৰি ললো মই ইনিশিয়াল স্যালাৰি ধৰি ললো x rupees ইনিশিয়াল স্যালাৰি মই ধৰি ললো তেওঁৰ x rupees ওকে x rupees এতিয়া তেওঁ যদি 20% ইনক্ৰিমেন্ট হয় 20% ইনক্ৰিমেন্ট হয় ধৰি ললো নেক্সট স্যালাৰি কিমান হ'ব নেক্সট n1 বুলি ধৰি ললো নেক্সট স্যালাৰি হ'ব তেওঁৰ যেটো অৰিজিনাল স্যালাৰি আছিল হেতুটো থাকিবই তাৰ লগত আৰু তেওঁৰ যেটো স্যালাৰি তাৰ 20% আৰু ইনক্ৰিমেন্ট হৈছে মানে x plus 20% of x ওকে 20% of x মানে কিমান হ'ব 1/5 তো তেওঁ নতুন স্যালাৰি কি হৈ গল তলত যদি 5 থাকিল 5x plus x এটো হৈ গল তেওঁৰ নতুন স্যালাৰি 6x plus 5 মানে 6/5x তেওঁ হৈ গল নতুন স্যালাৰি ওকে এখিনি তেওঁ হৈ গল নতুন স্যালাৰি এতিয়া কি কৈছে 20% তেওঁ ডিক্ৰিজ কৰিছে স্যালাৰি কিমান ডিক্ৰিজ কৰিছে 20% ঠিক আছে এই যেটো নতুন স্যালাৰি হয় নতুন স্যালাৰিটোক ধৰি ললো মই y বুলি ঠিক আছে ওকে নালাগে ধৰিব এনেকে থাকক যেটো এতিয়া যেটো স্যালাৰি হৈছে এই স্যালাৰিটো কি হৈছে 20% ডিক্ৰিজ হৈছে তো n2 মানে কি হ'ব মোৰ যেটো মোৰ y স্যালাৰি হয় তাৰ পৰা তেওঁ 20% ডিক্ৰিজ হৈছে 20% of y okay so the y মানে কি হয় মোৰ 6x/5 minus 20% of 6x/5 okay তো তেওঁ সুধিছে যে ওভাৰঅল ডিক্ৰিজ বা পার্সেন্টেজ অফ চেঞ্জ ইন স্যালাৰি তেওঁ কেনেকে পাম ওকে আমি চাই আছো হেতু কেনেকে উলাও ঠিক আছে এটো কিমান হ'ব 5 আৰু 20 কাটা কাটি গলে কিমান হ'ব sorry 20% of no so 20% of y ঠিক আছে তেতিয়া হলে কিমান হ'ব এটো কাটা কাটি গলে এটো গল 4 ওকে 4 এটো কাটা কাটি গলে 25 so n2 to মই ফাইনালি মোৰ ইপিনে স্পেস নাই কাৰণ মই লিখিলো n2 to মই ফাইনালি কিমান পাই গলো 6x/5 minus এতে কি কটা কটি গল আমাৰ কি ভালকে লিখো ৰব বুজি পোৱা যোৱা নাই মই বুজা নাই এটো হৈ গল 20/100 20/100 20/100 into y মানে কি হয় 6x/5 মানে নতুন স্যালাৰিটো ওকে তেনে হলে এইটো আৰু এইটো কাটা গলে হ'ব 1/5 ৰব ইয়াতে so 6x/25 এটা থাকিল 6x/5 minus 6x/25 6x/25 এটো কিমান হৈ যাব তলত যদি 25 থাকে তেনে হলে হৈ যাব আপোনাৰ তলত যদি 25 থাকে কিমান হৈ যাব ইয়াটো 25 এটা মাল্টিপ্লাই কৰক সৰি ইয়াটো 5 এটা মাল্টিপ্লাই কৰক ইয়াটো 5 এটা মাল্টিপ্লাই কৰক এটো মোৰ হৈ যাব 25 এটো হৈ যাব 30 30 minus 6 30 minus 6 হ'ব 24x ওকে সো এটো হৈ গল নতুন স্যালাৰি এটা ওভাৰঅল পার্সেন্টেজ চেঞ্জ ইজ স্যালাৰি তেওঁৰ পার্সেন্টেজ কিমান চেঞ্জ হৈছে ওকে তো মই হেতু কাৰণে কি কৰো মোৰ যেটো ফাইনাল মই আগতেও কৈছো কি কৰিব ফাইনাল মাইনাস ইনিশিয়াল divided by initial into 100 এটো ফৰ্মুলা মই আগতেও দেখাইছো যে চেঞ্জ পার্সেন্টেজৰ কাৰণে সদায় চেঞ্জ পার্সেন্টেজৰ কাৰণে এটো একদম স্টাৰ্টিংত দেখাইছিল যে ফাইনাল মাইনাস ইনিশিয়াল বাই ইনিশিয়াল কৰিলে মই চেঞ্জ ইন পার্সেন্টেজ পাও তো ফাইনাল মই কিমান পালো 24/x আৰু এটা 25 ওকে মাইনাস কৰিম তে ইনিশিয়াল স্যালাৰি কিমান আছিল ইনিশিয়াল স্যালাৰি আছিল তেওঁৰ x rupees ইনিশিয়াল স্যালাৰি আছিল x আৰু তলত ডিভাইডেড বাই কৰিব ইনিশিয়াল ইনটু 100 ওকে সো এটো মোৰ কিমান হৈ গল এতিয়া এটা 25 থাকিলে 24x minus 25 হ'ব ইয়াতে আৰু তলত থাকিল x into 100 ওকে এটা সব কিমান হৈ গল এটো 24
x minus 25x 24x minus 25x মানে কিমান হ'ব minus x এটো হৈ যাব মোৰ minus x থাকি গ'ল ওপৰত 24x minus 25x আৰু তলত আহি গ'ল 25x into 100 okay 25 এটো x আৰু x getting cancel 25 আৰু এটো কাটা গ'ল এটা থাকিল 4 so equal minus of 4% so minus of 4% change হৈছে মানে কি হৈছে 4% increase হনে increase হৈছে নে decrease হৈছে 4% কি হৈছে decrease হৈছে okay so correct option is option D 4% decreases so সদায় মনত ৰাখিব এনেকে percentage change মানে increase আৰু decrease যেটো যেবিলাক question থাকে হেতুত সদায় change percentage কাৰণে final minus initial বা initial যদি answer টো negative আহি আছে আপোনালোকৰ answer will be in decrease okay answer টো কি হৈছে decrease হোৱা বুলি মানি লব ঠিক আছে answer টো decrease হোৱা বুলি মানি লব okay so thank you everyone for attending this class I hope সকলোৱে বুজি পালে questions percentage increase decrease ঠিক আছে আমি আকৌ next classত with the new topic আকৌ লগ পাম thank you আৰু have a good day